নমস্কাৰ বন্ধুসকল আজি মই উপস্থিত আছোঁ সূৰ্যোদয় ALF-ত য'ত আমি ধূপকাঠিৰ প্ৰজেক্ট কৰোঁ আৰু এই ধূপকাঠিৰ প্ৰজেক্ট কি ধৰণে কৰা গৈছে আজি তাকে আমি দেখাওঁ আপুনি খুব সুন্দৰ বহু মহিলাই কাম কৰিছে আৰু ধূপকাঠিৰ প্ৰজেক্টৰ প্ৰকৃতত যি প্ৰেক্টিকেল ৱাৰ্ক হয় আজি আপোনালোকক আমি দেখাম গতিকে আহক আমি ভিডিঅ'টো আৰম্ভণি কৰোঁ আপোনালোকে যদি ঘৰৰ পৰাই অনলাইনত এছিয়ান ইণ্টাৰনেশ্যনেল একাডেমি আৰু অসম গ্ৰামোদ্যোগ বিকাশ পৰিষদৰ জৰিয়তে ধূপকাঠি টয়লেট ক্লিনাৰ ফিনাইল ডিছৱাছ বাৰ ৱাশ্বিং পাউডাৰ ইয়াৰ লগতে অন্যান্য বিভিন্ন বিষয়ৰ প্ৰশিক্ষণবিলাক অনলাইনত ল'ব বিচাৰিছে তেতিয়াহ'লে নিশ্চয় আপোনালোকে মাত্ৰ 99 ৰুপিজৰ ফি পে' কৰি আপোনালোকে ট্ৰেইনিং ল'ব পাৰিব কমপ্লিট অনলাইন ট্ৰেইনিং হয় অফলাইন ট্ৰেইনিঙো আমি বিভিন্ন সময়ত ৱৰ্কশ্বপ এণ্ড অফিচত অৰ্গেনাইজ কৰোঁ আপুনি যদি ভাবে যে অনলাইনত প্ৰথমতে লৈ লওক ট্ৰেইনিংটো তাৰপিছত আপুনি অফলাইনত ট্ৰেইনিং ল'বৰ কাৰণে যিকোনো সময়ত আমাৰ ৱৰ্কশ্বপত অফিচলৈ আহিব পাৰিব অনলাইনত ট্ৰেইনিং লোৱাৰ পিছত আপুনি অফিচত আহি অফলাইন ট্ৰেইনিঙো ল'ব পাৰিব ফিটো 99 ৰুপিজে থাকিব আপোনালোকে এই ট্ৰেইনিংটো লোৱাৰ লগে লগে আপোনালোকে আমাৰ ৱেবছাইটটোত ষ্টুডেণ্ট ID লগইন ID পাব আপোনালোকে লগতে আপোনালোকে ট্ৰেইনিং মেটেৰিয়েলো পাব আৰু চাৰ্টিফিকেট আপোনালোকে যিকোনো সময়ত ডাউনলোড কৰিব পাৰিব ৱেবছাইটটোৰ পৰাই আৰু সুন্দৰ আৰু আপোনাৰ কামত অহাকৈ চাৰ্টিফিকেট আছে যিবিলাক চাৰ্টিফিকেট আপুনি বিভিন্ন চৰকাৰী প্ৰজেক্ট বেংকৰ লোন ইত্যাদিত আপুনি কামত ল'ব পাৰিব আমি ৱেবছাইটৰ লিংকটো তলত দিয়া আছে আমাৰ ৱেবছাইটটো কি হয় ওপৰতো দিয়া আছে তথাপি কৈ দিছোঁ www.asiancouncil.in এই ৱেবছাইটটোত গৈ আপুনি ষ্টুডেণ্ট অনলাইন এডমিশ্যনত গৈ আপুনি ষ্টুডেণ্ট এডমিশ্যন কৰিব তাত আপোনাৰ ফটোখন ভালকৈ আপলোড কৰিব লগতে বাকী ডিটেইল দিব আপুনি তাৰপিছতে আপুনি অৰ্গেনাইজেশ্যনৰ একাউণ্টত ফিজটো পে' কৰিব তাৰপিছত আপুনি তাৰ এটা স্ক্ৰীনশ্বট আপুনি হোৱাটছআপ কৰি চেণ্ড কৰি দিব হোৱাটছআপ নাম্বাৰটো আমি ডিছক্ৰিপশ্যনত দি দিছোঁ আৰু এই ভিডিঅ'টোতো আছে তথাপি কৈ দিছোঁ 8638942229 8486100124 এই নাম্বাৰকেইটাত আপুনি হোৱাটছআপ কৰিব তাৰ উপৰি অফিচৰ নাম্বাৰটো দিয়া আছে তাতো আপোনালোকে হোৱাটছআপ কৰিব তাৰপিছত আপোনালোকক নিৰ্দিষ্ট লগইন ID আৰু আপোনালোকে পাছৱৰ্ড পাব সেইটো লগইন ID আৰু পাছৱৰ্ড অন কৰি আপোনালোকে আপোনালোকৰ চাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিব বা যিকোনো প্ৰজেক্টবিলাকত যদি কোনোবাই ভেৰিফাই কৰিব বিচাৰিছে যে আপুনি ট্ৰেইনিং লৈছে নাই লোৱা তেতিয়াহ'লে নিশ্চিত ৰূপত আপুনি আপোনাৰ লগইন ID আৰু পাছৱৰ্ড মাৰি পেলাই আপুনি তেওঁলোকক শ্ব' কৰিব পাৰিব যে আপুনি ট্ৰেইনিং লৈছিলে চাৰ্টিফিকেটটো আপুনি যিকোনো সময়ত ডাউনলোড কৰিব পাৰিব লগতে আপোনাৰ ID কাৰ্ড থাকিব এডমিট কাৰ্ড থাকিব আৰু কিমান মাৰ্কছ পাইছে তাৰো থাকিব লগতে আপুনি যিটো এক্সাম দিব সেইটো অনলাইন এক্সাম ভেৰি চিম্পল এক্সাম হয় সেইটো আমি কমপ্লিট আপোনাৰ গাইডেঞ্চ কৰোঁ এইখিনি আপুনি ল'ব পাৰিব ইয়াৰ উপৰিও আমি বিভিন্ন চাৰ্টিফিকেট প্ৰগ্ৰাম ট্ৰেইনিং প্ৰগ্ৰাম বিভিন্ন ছেক্টৰত আমি হেল্থ কেয়াৰত এডুকেশ্যনত এগ্ৰিকালচাৰত ইনফৰমেশ্যন টেকন'লজিত এক্সপৰ্ট ইম্পৰ্ট ইত্যাদি বিভিন্ন কোৰ্চবিলাক আমাৰ এই প্ৰগ্ৰামটোত আছে এছিয়ান ইণ্টাৰনেশ্যনেল একাডেমি যিটো asiancouncil.in নামৰ যিটো আমাৰ ৱেবছাইট আছে আপুনি ইয়াতে জড়িত হ'ব পাৰিব দিনৰ পাৰ্টটো হৈছে যদি আপুনি ভাবে যে মই এটা চেণ্টাৰ ষ্টাৰ্ট কৰোঁ অনলাইন ব্যৱসায় ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে আপুনি আমাৰ ৱেবছাইটটোৰ পৰা এটা ফ্ৰেঞ্চাইজি ID লৈ পেলাই আপুনি এটা সুন্দৰ অনলাইন ব্যৱসায় ষ্টাৰ্ট কৰিব পাৰিব আপুনিও এই ট্ৰেইনিংবিলাকক ষ্টুডেণ্ট এনৰলমেণ্ট কৰিব পাৰিব আপুনি সুন্দৰ প্ৰফিট শ্বেয়াৰিং সুন্দৰ প্ৰফিট গেইন কৰিব পাৰিব আৰু এটা সুন্দৰ প্ৰচেছত জড়িত হ'ব পাৰিব যদি আপুনি ভাবে যে মই ট্ৰেইনিং লওঁ তেতিয়াহ'লে মাত্ৰ 99 ৰুপিজ দি পেলাই অনলাইন ট্ৰেইনিং ল'ব পাৰিব আৰু যদি আপুনি ভাবে যে মই আমাৰ এই অৰ্গেনাইজেশ্যনটোৰ সৈতে অসম গ্ৰামোদ্যোগ বিকাশ পৰিষদ এছিয়ান ইণ্টাৰনেশ্যনেল কাউন্সিলৰ বা এছিয়ান ইণ্টাৰনেশ্যনেল একাডেমিৰ আপুনি ফ্ৰেঞ্চাইজি লৈ পেলাই আপুনি এটা সুন্দৰ অনলাইন ব্যৱসায় ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে নিশ্চিত ৰূপত আপুনি কৰিব পাৰিব সম্পূৰ্ণ যিবিলাক আমি কণ্টেণ্ট বনাওঁ সেইবিলাক অসমীয়াত বনাওঁ যাতে আমাৰ অসমীয়া যুৱকসকল লাভান্বিত হয় আৰু গ্ৰামাঞ্চলৰ লোকসকল লাভান্বিত হয় আৰু আমাৰ এই প্ৰচেষ্টাৰ জৰিয়তে যাতে বহু লোক স্বাৱলম্বী হয় বহু যুৱক যুৱতীয়ে যাতে কৰ্মসংস্থাপন লাভ কৰে এয়াই আমাৰ প্ৰচেষ্টা আপোনালোকে আমাৰ এই মিছনটোৰ সৈতে জড়িত হ'ব পাৰে আপোনালোকৰ স্থানীয় অঞ্চলত আপোনালোকে কেন্দ্ৰ আৰম্ভণি কৰিব পাৰে বা ফ্ৰেঞ্চাইজি ষ্টাৰ্ট কৰিব পাৰে যদি আপোনালোকৰ জেগা নাই তেতিয়াহ'লে আপুনি অনলাইন ফ্ৰেঞ্চাইজি লৈও আপোনালোকে অনলাইন ব্যৱসায় ষ্টাৰ্ট কৰিব পাৰিব বা আপুনি যদি প্ৰশিক্ষণ ল'ব পাৰিব গতিকে আহক আমি সকলোৱে মিলি এটা সুন্দৰ অভিযান আগবঢ়াই লৈ যাওঁ নিজে স্বাৱলম্বী হোৱাৰ লগতে আন 10জনক স্বাৱলম্বী কৰোঁ আৰু এটা সুন্দৰ ব্যৱসায়িক ষ্ট্ৰাকচাৰ গঢ় দিওঁ
আপোনালোকৰ যিটো আমাৰ ৱেবছাইট হয় সেইটো মনত ৰাখিব www.asiancouncil.in এই ছাইটটোত গৈ পেলাই আপুনি ফ্ৰেঞ্চাইজি কৰিলে ফ্ৰেঞ্চাইজি লগ ইন কৰিব ষ্টুডেণ্ট হ'লে ষ্টুডেণ্ট লগ ইন কৰিব যদি কিবা অসুবিধা হয় তো নিশ্চয় আপোনালোকে আমাৰ কাষ্টমাৰ কেয়াৰ নম্বৰত বা আমাৰ অফিচলৈ আহি যোগাযোগ কৰিব আমাৰ সমন্বয়ৰ সৈতে যোগাযোগ কৰিব আৰু আপুনি গোটেই বিষয়খিনি সুন্দৰকৈ জানিব পাৰিব গতিকে এটা অনলাইন সুন্দৰ পৰ্টেল সুন্দৰ প্ৰচেছৰ সৈতে আপুনি জড়িত হওক আৰু উচ্চ উপাৰ্জন কৰক লগতে 100জনক স্বাৱলম্বী কৰি তোলক ধন্যবাদ